কেতিয়াবা নন ভেজ নহ'লেও কিবা এটা স্পেচিয়েল খাব মন যায় আৰু সেইকাৰণে মই আজি এই ৰেচিপিটো ভাবিছোঁ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ। খুবেই ধুনীয়া লাগে খাবলৈ আৰু আপোনালোকে প্লিজ এনেকৈ বনাই খাই চাবচোন এদিন আৰু কেনেকুৱা পালে মোক প্লিজ কমেণ্ট কৰি জনাব। গাইজ, আপোনালোকক আমাৰ চেনেল এম এছ পি চিষ্টাৰ্ছলৈ মই বীণাই পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি পুনৰ এটা নতুন ৰেচিপি ভিডিঅ'লৈ আহিছোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে প্লিজ লাইক কৰিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব। এই ৰেচিপিটোৰ কাৰণে আমাক লাগিব পিঁয়াজ 3টা, বিলাহী 2টা আৰু আমাৰ মানুহ 6টা, সেয়েহে মই সেইমতে আলু লৈ লৈছোঁ। আপোনালোকে নিজৰ হিচাপ মতে আলু ল'ব। এইকেইটা মই প্ৰেছাৰত এটা হুইচেল দি পেলাই অলপমান বইল কৰি থৈছোঁ, একদম সম্পূৰ্ণ বইল কৰি পেলাব নালাগে, অলপমান হাফ বইল হ'লেই হ'ব কাৰণ এইকেইটা ভাজিব লাগিব। আৰু মই লৈ লৈছোঁ কেইটুকুৰমান নহৰু, আদা অলপমান আৰু এইখিনি মগজ মই অলপ সময় তিয়াই থৈছোঁ, প্ৰায় দুঘণ্টামান সময় তিয়াই থৈছোঁ। 1/4 কাপ আছে ইয়াতে মগজ আৰু কাজুকেইটাও তিয়াই থৈছিলোঁ, কাজুকেইটা পানীৰ পৰা মই উঠাই থৈছোঁ। কাজু লৈছোঁ মই প্ৰায় 15টামান, আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব আৰু ইয়াতে কিচমিচ দিব পাৰে, সেইটো একদম সম্পূৰ্ণ অপশ্যনেল, আপোনালোকে যদি দিব বিচাৰে তেতিয়াহ'লে কিচমিচ দিব পাৰিব। এয়া মই বিলাহীখিনি মিক্সিত মাৰি ল'লোঁ, ঠিক তেনেকৈ পিঁয়াজ, আদা নহৰু আৰু মগজ, কাজু গোটেইখিনি মিক্সিত পুৰা পিচি লৈছোঁ। মগজটো ৱাটাৰমেলন ছিড বুলিও কয় আৰু লগতে কেইটামান কিচমিচ লৈ লৈছোঁ। এতিয়া মই এই আলুকেইটা হাফ বইল কৰি থৈছিলোঁ যে এইখিনি মই এতিয়া ধুনীয়াকৈ তেলত ভাজিম। বাকলিটো গুচাই নিদিব, গুচাই দিলে তেতিয়া ভাঙি যাব পাৰে আলুকেইটা, সেয়েহে বাকলিৰ সৈতে তেনেকৈ মই এতিয়া তেলত ভাজিম। এতিয়া বনাবলৈ মই একদম পুৰা চুলি তুলি বান্ধি আৰু একদম হেতা চেতা লৈ ৰেডি হৈছোঁ আৰু এই গোটেই বস্তুবিলাক মই ইয়াতে ৰেডি কৰি লৈছোঁ। এয়া চাওক গোটেইবোৰ ইয়াত ৰেডি কৰি লৈছোঁ। গেছত কেৰাহী পাতি দিছোঁ আৰু ইয়াতে এতিয়া মই কেৰাহীটো গৰম হৈছে মিঠাতেল দি দিম। ইয়াতে এতিয়া মই অকণমান হালধি দিছোঁ, অকণমান নিমখ দিছোঁ আৰু অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, অকণমানকৈহে দিছোঁ। ইয়াতে মই এতিয়া আলুখিনি দিছোঁ, অথনি মই এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ, আলুটো সিজোৱাৰ আগত মই মানে অলপ অলপকৈ হেৰি কৰি দিছিলোঁ, কাটা চামুচ দি পেলাই খুচি খুচি দিছিলোঁ যাতে মানে ইয়াৰ ভিতৰত ধুনীয়াকৈ ফ্লেভাৰখিনি সোমাই যাব পাৰে, আৰু নহ'লে কটাৰী দিও আপোনালোকে তেনেকৈ অকণমান খুচি খুচি। এয়া চাওক আলুখিনি একদম ধুনীয়াকৈ ৰঙচুৱা হৈ পৰিছে, ধুনীয়াকৈ ভজা হৈ গ'ল। এতিয়া মই এইখিনি উঠাই দিম পাত্ৰ এটাত। এয়া চাওক মই উঠাই দিলোঁ আলুকেইটা। এতিয়া এই তেলখিনিতে মই এটা ডালচেনি, 2টা তেজপাত আৰু ইয়াত মই কোনো ইয়াত মই পাঁচফোৰণ নিদিওঁ, এই কালজিৰাটো দিম 1 চামুচতকৈ অকণমান কম দিছোঁ কালজিৰা। ধুনীয়াকৈ গোটেইখিনি ফুটিছে, এতিয়া ইয়াত মই দি দিম পিঁয়াজখিনি। এইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে মই এনেকৈ ভাজি থাকিম। এতিয়া মই ইয়াতে আদা নহৰু পেষ্টটো দি দিম। এইখিনি ধুনীয়াকৈ ভাজিব লাগিব, নহ'লে পিঁয়াজ আৰু আদা নহৰুৰ কেঁচা কেঁচা গোন্ধটো আহি যাব, সেয়েহে ধুনীয়াকৈ ভজাৰ লগতে পানী দি দি পানী ছটিয়াই ছটিয়াই হ'লেও মানে একদম বহুত সময় ভাজিব লাগিব যেতিয়ালৈকে ইয়াৰ কাষত তেলটো ওলাই নাযায়। এইখিনি মই এতিয়ালৈকে 3-4 মিনিটমান ভাজি আছোঁ। এতিয়া মই ইয়াতে বিলাহীখিনি এড কৰি দিম আৰু পুনৰ এইখিনি ধুনীয়াকৈ ভাজি থাকিম। ইয়াতে মই এতিয়া সোৱাদ অনুসৰি নিমখখিনি এড কৰি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ ভাজি থাকিম তেতিয়ালৈকে যেতিয়ালৈকে ইয়াত তেলটো ধুনীয়াকৈ ওলাই নাহে। এইখিনি যিমান ধুনীয়াকৈ ভাজিব তৰকাৰীখনৰ সোৱাদটো সিমানেই বেছি ভাল হ'ব। মচলাৰ ভিতৰত মই লৈছোঁ জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ, ৰেড চিলি পাউডাৰ কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 চামুচ, মিট মচলা 1 চামুচ, হালধি 1 চামুচ আৰু চবতকৈ এই ৰেচিপিটোৰ মেইন ইনগ্ৰেডিয়েণ্টছ হৈছে কালজিৰা, আৰু কালজিৰা লৈছোঁ 1 চামুচতকৈ অকণমান কম। এইখিনি মই এতিয়া ভাজি আছোঁ আৰু ইয়াতে মই এতিয়া গোটেই মচলাখিনি দি দিম যাতে মচলাখিনিও ধুনীয়াকৈ ভজা যায়। মই ইয়াতে এতিয়া অকণমান পানী দি দিম কাৰণ মচলাখিনি দি দিছোঁ যে শুকান মচলা অকণমান তলত লাগি ধৰিছে,
আৰু পুনৰ এখিনি ভাজি থাকিম। ইয়া সব তেলে দিছে মশলাখিনি। এতিয়া মই ইয়াতে মগজ আৰু কাজু বাদাম কিচমিচ গোটেইখিনি দি দিম। ইয়া কিচমিচখিনি মই দি দিলোঁ। কিচমিচটো আপোনালোকে নিদিলেও হ'ব, সেইটো অপশ্যনেল হয়। ইয়াতে মই এতিয়া মগজখিনি দি দিলোঁ বা মেলন চিট বুলিও কয় ইয়াত, আৰু ইয়াতে কাজুখিনিও দি দিলোঁ। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ ভাজি থাকিম। এইখিনি এতিয়া মই অলপ সময়ৰ কাৰণে ভাজিম। এই গ্ৰেভিটো আৰু লগত গৰম গৰম লুচি একদম পাৰফেক্ট কম্বিনেশ্যন। আপোনালোকে লুচিৰ লগত খাবচোন এদিন বনাই পেলাই, মোৰতো একদম বহুত ফেভৰেট। এইখিনি মই ধুনীয়াকৈ ভাজি আছোঁ আৰু এফালে গৰম পানী কৰিছোঁ। গৰম পানীকণ হোৱালৈকে এইখিনি ধুনীয়াকৈ ভাজি থাকিম। মাজে মাজে ঢাকোন মাৰি দিছোঁ, আকৌ খুলি পেলাই আকৌ ভাজিছোঁ। এতিয়া মই ইয়াতে পানীখিনি দিম। ইয়াত মই এতিয়া নিজৰ আন্দাজ মতে অলপমান পানী দিছোঁ। আপোনালোকে নিজৰ ঘৰত যিমান মানুহ আছে সেইমতে হিচাপ কৰি পেলাই দিব, বহুত বেছি পনীয়াকৈ নেপেলাব। অলপমান দিছোঁ যিহেতু উতলি পেলাই অলপমান কমিবই। ইয়াতে মই এতিয়া ভাজি থোৱা আলুকেইটা দি দিছোঁ আৰু এইখিনি উতলিবলৈ দিম। এইখিনি এবাৰ ফ্লেমটো কম কৰি পেলাই ঢাকোন মাৰি অকণমান সময়ৰ কাৰণে উতলিবলৈ দিছিলোঁ যাতে আলুখিনিৰ ভিতৰত ইয়াৰ ফ্লেভাৰটো সোমাই যায়। আৰু আপোনালোকে যদি অকণ মিঠা খাই ভাল পায় তেনেহ'লে ইয়াত চেনি দিব। মই দিছিলোঁ কিন্তু ক্লিপটো ডিলিট হৈ গ'ল কিবা কাৰণত। আলুৰ ভিতৰত একদম পুৰা গ্ৰেভিটো সোমাই যাবৰ কাৰণে মই অলপ সময় এতিয়া উতলাই আছোঁ। মই একদম শেষত অলপমান বাটাৰ দি দিছোঁ। এইটো অপশ্যনেল, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে, যদি মানে নাথাকে তেনেহ'লে নিদিলেও হ'ব। এতিয়া মই দুটা ইলাচি আৰু আধা চামুচমান কালজিৰা ইয়াত দি দিছোঁ। এইটোৱে মানে একদম তৰকাৰীখনত এটা বেলেগ ফ্লেভাৰ আনি দিব। আৰু এই অকণমান আধা মিনিটমানৰ পাছতে মই এইখিনি নমাই থ'ম। এয়া আমাৰ দম আলু ৰেডি হৈ গ'ল। আহকচোন এতিয়া ইয়াৰ ৰিভিউটো লওঁ। মাতো কেনেকুৱা হৈছে? এনেকুৱা তৰকাৰী খালে মাংস জোলালে মনতে নপৰে, বঢ়িয়া হৈছে। কেনেকুৱা হৈছে? ধুনীয়া হৈছে। প্লিজ আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব। মানে বহুতে ভিডিঅ'বোৰ চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে আমি মই মানে মনোবল পাম নতুন নতুন ভিডিঅ' আগবঢ়াবলৈ। পুনৰ এটা নতুন আৰু টেষ্টি ৰেচিপিৰ সৈতে আহিবলৈ ট্ৰাই কৰিম। আজিলৈ বাই বাই।